দৰে দৰিদ্ৰ স্থান সদায় ফুটপাথ শুন কাণ পাতি শুন আমাৰ মানুহৰ বিনতিবোৰ শুন সিহঁতৰ চিঞৰবোৰ আতনাবোৰ শুন চুই চা সিহঁতৰ চকু পানীবোৰ কেনেকৈ তিনিছে তহঁতৰ চৰকাৰী মাটি চাগজা নির্বিকার বৈশাখ থাকে এখানে মাতো নামাতি সকলে তোকে হাওয়া বুলি দিছে তোর কারণে বলে সব হবলে পাইছে যিয়ে কিছু চকীখন বচাবৰ কাৰণে সাধাৰণ মানুহৰ আবেগ অনুভূতিবোৰ গছকি মোহাৰি পেলাব পাৰে লোকৰ চকু পানীবোৰ দেখি হাঁহিব পৰা তই এটা দানৱ মই দানৱ কিছুমান কথা ৰাজহুৱা সভাত মাইক বজাই ক'ব নোৱাৰিতো কিন্তু মইতো তোমাক চিনি পাওঁ আপুনি মোক চিনি পায় অপাওঁ সদায়তো তুমি মোৰ কাষলৈ আহিয়ে থাকা মই আপোনাৰ কাষলৈ কি কথা কৈছে আপুনি আপুনি তুমি সদায়তো সপোনত মোক তুমি বুলিয়ে মাতি থাকা সপোনত সপোন বহুত দিনৰ পৰা সপোনত দেখি আছো মানে তোমাৰ নিচিনা